Arduino উপাদানসমূহ আৰু IDE স্পোকেন টিউটোৰিয়েলটোলৈ স্বাগতম। এই টিউটোৰিয়েলটোত আমি শিকিম Arduino আৰু কম্পিউটাৰৰ মাজত কেনেকৈ ফিজিক্যাল কানেকশ্যন এটা সেটআপ কৰা হয়, Arduino হাৰ্ডৱেৰ আৰু Arduino প্ৰগ্ৰামিং লেংগুৱেজ। ইয়াত মই ব্যৱহাৰ কৰিছো Arduino Uno board, Ubuntu Linux 14.04 অপাৰেটিং সিস্টেম আৰু Arduino IDE। এই টিউটোৰিয়েলটো অনুসৰণ কৰিবলৈ আপোনাৰ মূল জ্ঞান থাকিব লাগিব ইলেক্ট্ৰনিক্সৰ, Arduino Uno board, USB পাৱাৰ কেবল আৰু এটা কম্পিউটাৰৰ। প্ৰথমে আমি ইয়াত দেখুওৱা ধৰণে USB কেবল ব্যৱহাৰ কৰি Arduino boardক কম্পিউটাৰলৈ কানেক্ট কৰিব লাগিব। সেউজীয়া পাৱাৰ LED অন হৈছে। ই সূচায় যে কানেকশ্যনটোৱে কাম কৰিছে। এতিয়া আহক বিভিন্ন উপাদানসমূহ চাওঁ যি উপলব্ধ হয় Arduino হাৰ্ডৱেৰত। অতিশয় গুৰুত্বপূৰ্ণ উপাদানটো হৈছে ATMEGA 328 মাইক্ৰকণ্ট্ৰোলাৰ চিপ। ই হৈছে Arduinoৰ হাৰ্ট য'ত আপুনি ইয়াক প্ৰগ্ৰাম কৰিব পাৰে বিভিন্ন কাম কৰিবলৈ। এই মাইক্ৰকণ্ট্ৰোলাৰত থাকে ইণ্টাৰনেল ROM, RAM আৰু লগতে এটা Arduino বুটলোডাৰ। Arduino বুটলোডাৰ এটা কি হয়? ই হৈছে প্ৰথম প্ৰগ্ৰাম যি এক্সিকিউট হয় যেতিয়া ডিভাইচটো এটা পাৱাৰ সাপ্লাইৰ সৈতে সংযুক্ত হয়। এইবোৰ হৈছে ডিজিটেল পিনছ। ইয়াৰ প্ৰত্যেককে প্ৰগ্ৰাম কৰিব পাৰি হয়তো এটা ইনপুট বা আউটপুট হিচাপে। ডিজিটেলে বুজায় সিহঁত হ'ব পাৰে অন বা অফ, উচ্চ বা নিম্ন। উদাহৰণস্বৰূপে LED এটা ডিম কৰিবলৈ, অডিঅ' সিগনেলছ জেনেৰেট কৰিবলৈ ইত্যাদি। পিন নম্বৰ 0 আৰু 1 ব্যৱহাৰ কৰিব পাৰি আন ডিভাইচৰ সৈতে চিৰিয়েল কমিউনিকেশ্যন কৰিবলৈ। ইয়াত 0 RX হৈছে ৰিচিভ কৰিবৰ বাবে, 1 TX হৈছে প্ৰেৰণ কৰিবৰ বাবে। এইবোৰ হৈছে এনালগ পিনছ যাক মাৰ্ক কৰা হৈছে A0 ৰ পৰা A5 লৈকে। এইবোৰ মাত্ৰ ইনপুটছৰ বাবে ব্যৱহৃত হয়। সিহঁতে এনালগ সিগনেলছ লয় আৰু তাক ডিজিটেল সিগনেলছলৈ কনভাৰ্ট কৰে যাক কম্পিউটাৰে বুজিব পাৰে। এইবোৰ হৈছে প্ৰেৰণ আৰু ৰিচিভৰ বাবে বৰ্ডখনত স্থাপন কৰা LEDs। এইবোৰে ব্লিংক কৰিব যেতিয়াই আমি ডেটা পঠিয়াও বা ৰিচিভ কৰোঁ। ই অতিশয় সহায়ক হয় ট্ৰাবল শ্বুটিঙৰ বাবে। যেতিয়া আপুনি এই ৰিছেট বুটামক টিপে প্ৰগ্ৰামটো বন্ধ হয় আৰু ৰিষ্টাৰ্ট হয়। ই বৰ্ডৰ একো বস্তুকে ইৰেজ নকৰে। এইটো হৈছে ইনপুট ভল্টেজ Arduino বৰ্ডলৈ যেতিয়া ইয়াক এটা এক্সটাৰ্নেল পাৱাৰ চ'ৰ্চৰে ব্যৱহাৰ কৰা হয়। এইবোৰ হৈছে গ্ৰাউণ্ড পিনছ যিয়ে বৰ্ডত নিম্ন ভল্টেজলৈ এক্সেছ দিয়ে। USB ইণ্টাৰফেচ ব্যৱহাৰ কৰিব পাৰি বৰ্ডখন প্ৰগ্ৰামিং কৰিবলৈ, আৰু লগতে ব্যৱহাৰ কৰিব পাৰি বৰ্ড আৰু কম্পিউটাৰৰ মাজত চিৰিয়েল কমিউনিকেশ্যন কৰিবলৈ। আমাৰ এই এক্সটাৰ্নেল পাৱাৰ এডাপ্টাৰ আছে বৰ্ডক পাৱাৰ আপ কৰিবলৈ। পাছত আমি Arduino প্ৰগ্ৰামিং লেংগুৱেজৰ বিষয়ে চাম। Arduino প্ৰগ্ৰামছ তিনিটা প্ৰধান অংশত ভগাব পাৰি: কন্ট্ৰোল ষ্ট্ৰাকচাৰ ষ্টেটমেণ্টছ, অপাৰেটৰ্ছ ভেৰিয়েবলছ আৰু কনষ্টেণ্টছ, আৰু ফাংচনছ। কন্ট্ৰোল ষ্টেটমেণ্টছ হৈছে if else, for, while, do while, switch case ইত্যাদি। এইবোৰ একে হয় আন যিকোনো প্ৰগ্ৰামিং লেংগুৱেজৰ দৰে। পাছত আমাৰ আছে arithmetic operators, comparison operators আৰু boolean operators। আমাৰ variables আৰু constants আছে আন প্ৰগ্ৰামিং লেংগুৱেজৰ দৰে। এইবোৰ হৈছে built-in functions যেনে pin mode, digital write, digital read, delay, analog read, analog write ইত্যাদি। এইবোৰ হৈছে দৰকাৰী ফাংচন যি বেছিকৈ ব্যৱহৃত হয় Arduino প্ৰজেক্টসমূহত। মই আপোনাক দেখুৱাম Arduino IDEৰ এই প্ৰগ্ৰামিং লেংগুৱেজক কেনেকৈ উল্লেখ কৰা হয়। আহক Arduino IDE খোলো।
Arduino IDE হেল্প মেনুত ক্লিক কৰক তেতিয়া ৰেফাৰেন্স ক্লিক কৰক ই আপোনাৰ ব্ৰাউজাৰত এটা অফলাইন পেজ খুলিব উদাহৰণস্বৰূপে যদি আপুনি ডিজিটেল ৰাইট বুইল্ট-ইন ফাংচনক উল্লেখ কৰিব বিচাৰে মাত্ৰ ফাংচন নেমত ক্লিক কৰক ইয়াত আপুনি দেখিছে বিৱৰণ গাঁথনি আৰু এটা সৰল প্ৰগ্ৰাম ডিজিটেল ৰাইট ফাংচনৰ আৰু বহুতো বুইল্ট-ইন ফাংচনছ আছে আৰু আমি এই মেনুৱেলক উল্লেখ কৰিব পাৰে আপোনাৰ প্ৰয়োজনৰ ওপৰত ভিত্তি কৰি আমি পাছৰ টিউটৰিয়েলছত কিছুমান দৰকাৰী বুইল্ট-ইন ফাংচনছৰ বিষয়ে শিকিম ইয়াৰ সৈতে আমি এই টিউটৰিয়েলৰ শেষ পালোহি আহক মূলভাৱ চাওঁ এই টিউটৰিয়েলটোত আমি শিকিলো Arduino আৰু কম্পিউটাৰৰ মাজত কেনেকৈ ফিজিকেল কানেকশ্যন এটা সেটআপ কৰা হয় Arduino hardware, Arduino programming language এটা অনুশীলনী হিচাপে Arduino IDE খুলক হেল্প মেনুত ক্লিক কৰক আৰু ৰেফাৰেন্স বাছক বুইল্ট-ইন ফাংচনছৰ দ্বাৰা যাওক যেনে ডিলে পিন মোড আৰু ডিজিটেল ৰিড ইত্যাদি তলৰ লিংকৰ ভিডিঅ'টোৱে স্পোকেন টিউটৰিয়েল প্ৰকল্পৰ মূলভাৱ দৰ্শায় অনুগ্ৰহ কৰি ইয়াক ডাউনলোড কৰি চাওক স্পোকেন টিউটৰিয়েল প্ৰকল্পৰ দলে কৰ্মশালা পাতে আৰু অনলাইন পৰীক্ষা পাছ কৰিলে প্ৰমাণপত্ৰ দিয়ে অধিক তথ্যৰ বাবে অনুগ্ৰহ কৰি আমালৈ লিখক আপোনাৰ এই স্পোকেন টিউটৰিয়েলটোত কিবা প্ৰশ্ন আছে নেকি অনুগ্ৰহ কৰি এই সাইটলৈ যাওক মিনিট আৰু সেকেন্ডটো বাছক য'ত আপোনাৰ প্ৰশ্নটো আছে আপোনাৰ প্ৰশ্নটো সংক্ষিপ্তকৈ ব্যাখ্যা কৰক আমাৰ দলৰ কোনোবাই তাৰ উত্তৰ দিব স্পোকেন টিউটৰিয়েল প্ৰকল্প NMEICT MHRD ভাৰত চৰকাৰৰ দ্বাৰা সমৰ্থিত এই মিছনৰ বিষয়ে অধিক তথ্য এই লিংকত উপলব্ধ এই টিউটৰিয়েলটো ফচি আৰু স্পোকেন টিউটৰিয়েল প্ৰজেক্ট IIT বোম্বেয়ে অৱদান দিছে সংযোগ কৰাৰ বাবে ধন্যবাদ